এইবাৰ ডি এল এড বা বি এড নহয়, শিক্ষামন্ত্ৰীয়ে অসম টেটৰ পৰীক্ষাৰ্থীসকললৈ ঘোষণা কৰিছে নতুন কিছুমান কঠোৰ নীতি নিৰ্দেশনা, আৰু এই নীতি নিৰ্দেশনাসমূহ কঠোৰভাৱে বলবৎ কৰা হ'ব বুলি ঘোষণা কৰিছে। এই নীতি নিৰ্দেশনাসমূহ কি কি জানি লওঁ আহক। এইখন বাতৰি কাকত প্ৰকাশ পাইছে যোৱা 23 ছেপ্টেম্বৰ তাৰিখে, মোট পৰীক্ষাৰ্থী 600,000, প্ৰতিটো পৰীক্ষা কেন্দ্ৰত থাকিব জামাৰ, টেটৰ পৰীক্ষা কেন্দ্ৰ নহয় যেন জেলেহে, মোবাইলসহ যিকোনো ইলেক্ট্ৰনিক ডিভাইচ লৈ প্ৰৱেশ নিষিদ্ধ বুলি কোৱা হৈছে। মোবাইলৰ পৰা আদি কৰি যিকোনো ধৰণৰ ইলেক্ট্ৰনিক্স ডিভাইচ টেটৰ পৰীক্ষা কেন্দ্ৰত নিষিদ্ধ বুলি কোৱা হৈছে। মহিলা পৰীক্ষাৰ্থীয়ে আঙুঠি, খাৰুসহ অন্যান্য অলংকাৰো পিন্ধি যোৱা নিষেধ বুলি কোৱা হৈছে মহিলা পৰীক্ষাৰ্থীসকলৰ ক্ষেত্ৰত। উত্তৰ বহী জমা দিওঁতে চাকৰ কৰাটো বাধ্যতামূলক, উত্তৰ বহী যেতিয়া জমা দিয়া হ'ব চহী কৰাটো বাধ্যতামূলক বুলি কোৱা হৈছে। মূল প্ৰৱেশদ্বাৰত কঠোৰ তালাচী, যেতিয়া গেটেদি সোমাব দিয়া হ'ব তেতিয়া কঠোৰ তালাচী তাতে থাকিব বুলি কোৱা হৈছে। পিছত মেইন খবৰটোলৈ আহিছোঁ, পৰীক্ষা কেন্দ্ৰ নহয় যেন কাৰাগাৰহে, হাতত থকা বেগ পানীৰ বটলৰ পৰা আৰম্ভ কৰি দেহত সৌন্দৰ্যবৰ্ধনৰ বাবে যি অলংকাৰসমূহ খুলি যাব লাগিব পৰীক্ষাৰ্থীসকলে। ইয়াৰ পিছত এই বাতৰি কাকতখন বাকীখিনি 6 নম্বৰ পৃষ্ঠাত বুলি উল্লেখ কৰিছে, ইয়াত বাকীখিনি 6 পৃষ্ঠাত উল্লেখ কৰিছে। আৰু এই গোটেইখিনি বাতৰি আপুনি পঢ়িবলৈ আমাৰ ডেছক্ৰিপশ্যনত গৈ বাতৰি কাকতখন ডাউনলোড কৰি লৈ পঢ়িব পাৰিব। বন্ধু বান্ধৱীসকল, অসম টেটৰ বিভিন্ন আপডেটসমূহ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে বেল আইকনটো দবাই দিব। ধন্যবাদ।